Asian Games are hosted in a shooter at Ipoto. Duta Sorna Duta Rupor Potokro Bijan Paratar. Shooting or Domita Biotikota Hakhat Balka Sharno Por Biporite Isha Singh Laugh Kore Rup. আমি পুনৰবাৰ জনাইছো এশিয়ান গেমছৰ হস্তৰিনা শুটাৰ অধিপত্য দুটা স্বৰ্ণ দুটা ৰূপৰ পদকৰে অভিযান ভাৰতৰ শুটিংৰ 10 মিটাৰ ব্যক্তিগত শাখাত পালকে স্বৰ্ণ পোৱাৰ বিপৰীতে ঈশা সিঙে লাভ কৰে ৰূপ ইফালে 50 মিটাৰ ৰাইফল ত্ৰিপিদলীয় শাখাত ভাৰতৰ পুৰুষৰ দলে লাভ কৰা স্বৰ্ণ পদক পুৰুষৰ দলটোত আছিল আশ্চৰ্য প্ৰতাপ সিং স্বপ্নিল কুশালে আৰু অখিল চৌহান অন্যতে 10 মিটার এয়ার পিস্তল দলীয় শাখাত মহিলা দলে লাভ করে রূপর পদক এতিয়ালৈকে 8টা স্বর্ণ 10টা রূপ আর 11টা ব্রঞ্জৰ পদকৰে মুঠ 29টা পদক সহ চতুর্থ স্থানলৈ উন্নীত হৈছে ভাৰত এশিয়ান গেমছৰ হস্তদিনা শুটাৰ আধিপত্য দুটা স্বর্ণ দুটা রূপর পদকৰে অভিযান ভাৰতৰ শুটিংৰ 10 মিটার ব্যক্তিগত শাখাত বলকে শরণ পোৱাৰ বিপৰীতে ঈশা সিঙে লাভ কৰে ৰূপ আমি পুনৰবাৰ জনাইছো এশিয়ান গেমছৰ হস্তৰিনা শুটাৰ অধিপত্য দুটা স্বৰ্ণ দুটা ৰূপৰ পদকৰে অভিযান ভাৰতৰ শুটিংৰ 10 মিটাৰ ব্যক্তিগত শাখাত পালকে শরণ পোৱাৰ বিপৰীতে ঈশা সিঙে লাভ কৰে ৰূপ ইফালে 50 মিটাৰ ৰাইফল ত্ৰিপিদলীয় শাখাত ভাৰতৰ পুৰুষৰ দলে লাভ কৰা স্বৰ্ণ পদক পুৰুষৰ দলটোত আছিল আশ্চৰ্য প্ৰতাপ সিং স্বপ্নিল কুশালে আৰু অখিল চৌহান অন্যতে 10 মিটাৰ এয়াৰ পিস্তল দলীয় শাখাত মহিলাৰ দলে লাভ কৰে ৰূপৰ পদক এতিয়ালৈকে 8টা স্বৰ্ণ 10টা ৰূপ আৰু 11টা ব্ৰঞ্জৰ পদকৰে মুঠ 29টা পদক সহ চতুৰ্থ স্থানলৈ উন্নীত হৈছে ভাৰত এশিয়ান গেমছৰ হস্তদিনা শুটাৰ আধিপত্য দুটা স্বৰ্ণ দুটা ৰূপৰ পদকৰে অভিযান ভাৰতৰ শুটিংৰ 10 মিটাৰ ব্যক্তিগত শাখাত বলকে স্বৰ্ণ পোৱাৰ বিপৰীতে ঈশা সিঙে লাভ কৰে ৰূপ আমি পুনৰবাৰ জনাইছো এশিয়ান গেমছৰ হস্তৰিনা শুটাৰ অধিপত্য দুটা স্বৰ্ণ দুটা ৰূপৰ পদকৰে অভিযান ভাৰতৰ শুটিংৰ 10 মিটাৰ ব্যক্তিগত শাখাত পালকে স্বৰ্ণ পোৱাৰ বিপৰীতে ঈশা সিঙে লাভ কৰে ৰূপ ইফালে 50 মিটাৰ ৰাইফল ত্ৰিপিদলীয় শাখাত ভাৰতৰ পুৰুষৰ দলে লাভ কৰা স্বৰ্ণ পদক পুৰুষৰ দলটোত আছিল আশ্চৰ্য প্ৰতাপ সিং স্বপ্নিল কুশালে আৰু অখিল চৌহান অন্যতে 10 মিটাৰ এয়াৰ পিস্তল দলীয় শাখাত মহিলাৰ দলে লাভ কৰে ৰূপৰ পদক এতিয়ালৈকে 8টা স্বৰ্ণ 10টা ৰূপ আৰু 11টা ব্ৰঞ্জৰ পদকৰে মুঠ 29টা পদক সহ চতুৰ্থ স্থানলৈ উন্নীত হৈছে ভাৰত